নমস্কাৰ মই শ্ৰীয়ে এই মুহূৰ্তত লৈ আহিছোঁ এক গুৰুত্বপূৰ্ণ বাতৰি কিয়নো মুফতি মকিবুৰ ৰহমানৰ ইছলামিক যি ধৰ্মীয় পণ্ডিতৰ ডিগ্ৰী সেই ডিগ্ৰীক লৈ এতিয়া বিতৰ্ক হৈছে এতিয়া এক অভিযোগ উত্থাপিত হৈছে যে ভুৱা ডিগ্ৰী লৈ তেখেতে ধৰ্মৰ এতিয়া প্ৰচাৰ চলাইছে বুলি পিছে কোনে এই অভিযোগ উত্থাপিত কৰিছে তাৰ বিষয়ে সবিশেষ তথ্য এই মুহূৰ্তত লৈ আহিছোঁ টাইমিটৰ সমূহ দৰ্শকৰ বাবে মুফতি মকিবুৰ ৰহমানৰ ইছলামিক ধৰ্মীয় পণ্ডিতৰ ডিগ্ৰীক লৈ বিতৰ্ক দুজন ইছলামিক ধৰ্মীয় পণ্ডিতৰ ধৰ্মীয় ডিগ্ৰীক লৈ বিতৰ্ক অব্যাহত ভুৱা ধৰ্মীয় ডিগ্ৰীৰে ধৰ্ম প্ৰচাৰ চলাই থকা বুলি অভিযোগ উত্থাপিত হৈছে মকিবুৰ ৰহমানে নিজকে আজহাৰী বুলি পৰিচয় দিয়াত ক্ষোভিত হৈ পৰিছে লক্ষীমপুৰৰ এজন ইছলামিক পণ্ডিত মকিবুৰ ৰহমানক উভতি ধৰিছে ইছলামিক পণ্ডিত তথা গৱেষক মুস্তাফা কামাল আজহাৰীয়ে আল হাজাৰ বিশ্ববিদ্যালয়ৰ পৰা ইছলামৰ গৱেষণা কৰা ব্যক্তিয়েহে লিখিব পাৰে আজহাৰী উপাধি মুস্তাফা কামালে অসমত একমাত্ৰ আজহাৰী লিখিব পাৰে বুলিও দাবী কৰিছে ব্যক্তিগৰাকীয়ে দুয়োগৰাকী ধৰ্মগুৰুক একত্ৰিত হৈ আলোচনাৰ বাবে আহ্বান এতিয়া সচেতন ৰাইজৰ এতিয়া মুফতি মকিবুৰ ৰহমানৰ ইছলামিক ধৰ্মীয় পণ্ডিতৰ ডিগ্ৰীক লৈও বিতৰ্ক হোৱা পৰিলক্ষিত হৈছে কিয়নো নিজকে আজহাৰী বুলি পৰিচয় দিয়াৰ বাবে এতিয়া ক্ষোভিত হৈ পৰিছে একাংশ লোক আৰু এজনে এতিয়া উত্থাপন কৰিছে এক গুৰুত্বপূৰ্ণ অভিযোগ আৰু দুজন ইছলামিক ধৰ্মীয় পণ্ডিতৰ ধৰ্মীয় ডিগ্ৰীক লৈ বিতৰ্ক এতিয়া চলি থকা পৰিলক্ষিত হৈছে মকিবুৰ ৰহমানে নিজৰ আজহাৰী পৰিচয় দিয়াত ক্ষোভিত হৈ পৰিছে লক্ষীমপুৰৰ এজন ইছলামিক পণ্ডিত আৰু মকিবুৰ ৰহমানক উভতি ধৰিছে ইছলামিক পণ্ডিত তথা গৱেষক মুস্তাফা কামাল আজহাৰীয়ে আৰু মুস্তাফা কামাল আজহাৰীয়ে মন্তব্য কৰিছে আৰু দাবী কৰিছে যে একমাত্ৰ আজহাৰী লিখিব মুস্তাফা কামাল আহমেদেহে পাৰে আৰু আল আজহাৰ বিশ্ববিদ্যালয়ৰ পৰা ইছলামৰ গৱেষণা কৰা ব্যক্তিয়েহে লিখিব পাৰে আজহাৰী উপাধি বুলিও তেখেতে দাবী কৰিছে আৰু তেখেতৰ দাবীৰ পিছতে এতিয়া দুয়োগৰাকী ধৰ্মগুৰুক একত্ৰিত হৈ আলোচনাৰ বাবে আহ্বান জনাইছে সচেতন ৰাইজে দৰঙৰ মৌলানা মকিবুৰ ৰহমান চাহাবৰ বিষয়ে বহুতে জানিব বিচাৰি আছে যে তেখেত আজহাৰী হয় নেকি মই ইয়াৰ আগতেও বাৰম্বাৰ জনাই আহিছোঁ যে তেখেত আফ্ৰিকাৰ ইজিপ্তত অৱস্থিত আল আজহাৰ বিশ্ববিদ্যালয়ত গৈ অধ্যয়ন কৰা নাই তেখেত আজহাৰী নহয় তেখেত এটা মিথ্যা কথা প্ৰচাৰ কৰিছে অসমৰ ৰাইজৰ মাজত আৰু এই মিছা কথাৰে তেখেত ইছলাম ধৰ্মৰ আদৰ্শক তেখেতে আঘাত হানিছে আৰু সেইখন পবিত্ৰ বিশ্ববিদ্যালয়ৰ সন্মানক তেখেতে আঘাত হানিছে তেখেত অতি শীঘ্ৰে স্পষ্টীকৰণ দিব লাগে আৰু এই মিছা কথাৰ যে তেখেতে প্ৰচাৰ কৰিলে কিয় কৰিলে তাৰ উত্তৰ তেখেতে দিব লাগে কিয়নো ইছলামে কেতিয়াও মিছা কথা ক'বলৈ নিশিকায় আৰু এজন ধৰ্মগুৰুৱে যদি মিছা কথা কয় নিশ্চয় সেইটো বহুত এটা লাজৰ বিষয় গতিকে অসমৰ ৰাইজক মই জনাই দিব বিচাৰোঁ যে তেখেত আজহাৰী ডিগ্ৰী তেখেতৰ ওচৰত নাই তেখেতে সেইখন ইউনিভাৰ্চিটিত গৈ পঢ়া লিখা কৰা নাই যে তেখেতে আজহাৰী চাৰ্টিফিকেট নাই আৰু তেখেত সিহঁতে কৈছে আজহাৰী চাৰ্টিফিকেট নাই আজহাৰী চাৰ্টিফিকেট এটা কাগজত লিখি সিহঁতে চিঠি বনাই ৰাইজক দিছে আৰু চান্দা উঠাইছে যে আজহাৰী নাই মিছা কথা কিয় কয় যদি সঁচাই তেওঁৰ আজহাৰী আছে চাৰ্টিফিকেট আছে তে ৰাইজক দেখাই দিয়ক আজহাৰী আছে দম থাকিলে আজহাৰী দেখাই দিয়ক আমি তেখেতে আজহাৰী বিচাৰিছোঁ যে লক্ষীমপুৰীয়া আজহাৰীয়ে তেখেতে চাৰ্টিফিকেট দেখাইছে তেখেতে দেখাওক আমি মানি ল'ম তেখেতক সন্মান কৰোঁ আমি তেখেতক বহুত আমি সন্মান কৰোঁ তেখেতে আমাৰ ডাকে পিছে ইয়াত ইয়াত অহা নাই নতুনকৈ আহিব বুলি আজহাৰী নাম দি পেলাই ইয়াত চান্দা উঠাবৰ কাৰণে সিহঁতে কাগজ বনাই লৈছে সেইটো কাগজ আমি পাইছোঁ আজহাৰী বুলি লিখিছে আজহাৰী তেখেতে নহয় আজহাৰী কিয় লিখে আজহাৰী লিখিছে যদি আজহাৰী প্ৰমাণটো আমাক দেখাই দিয়ক ৰাইজৰ মুখত দাঙি দিয়ক আজহাৰী হ'বলৈ হ'লে আমি শুনি পাইছোঁ এইটো আফ্ৰিকাত এটা কাণ্ট্ৰি আছে তাত ইজিপ্তত এটা কাণ্ট্ৰি আছে তাত গৈ পেলাই বিশ্ববিদ্যালয় আছে বহুত পুৰণা সেইটো বিদ্যালয়ত পঢ়িলেহে আজহাৰী হ'ব পাৰিব সেই তাতে দুগমাত্ৰ সেইটো আৰু এটা কথাও ক'ব বিচাৰোঁ যোনটো চাৰ্টিফিকেট হয় শিক্ষিত সমাজৰ
বা অন্য যিকোনো অনুষ্ঠানৰ শিক্ষা অনুষ্ঠানৰ এই সার্টিফিকেট বিলাকৰ মানে পাৱাৰটো লেছ কৰি দিছে মাওলানা মুকিবুৰ ৰহমান চাহাবে এই পাৱাৰটো কমাই দিছে পাৱাৰৰ কোনো দামেই নাই এইটো বেয়াজ্যোতি কৰিছে এইটো এটা মই আমি ধিক্কাৰ দিছোঁ যে কোনোবা সার্টিফিকেটৰ পাৱাৰ লেছ কৰিব নালাগে কমজুৰি কৰিব নালাগে নপঢ়িবলৈ যদি তেখেতে হেৰি কৰে সার্টিফিকেট দি দিয়ে দেখুৱাই দিয়ে আৰু ৰাইজে সেইটো মানি লয় এইটো ৰাইজৰ কিছুমান কথা বুজিবলৈ মানে ভুল বুজাবুজি ৰাইজৰ মাজত হৈ আছে ৰাইজক মই এটা কথা অনুৰোধ কৰিছোঁ কোন সঁচা কোন বছৰ এটা জানি লওক ৰাইজে যিমান মুকি ব্ৰহ্মাণ্ডৰ লগত আপুনি যোগ দিয়ে সার্টিফিকেটটো কোনোভাৱে দিব নোৱাৰিব এইটো কিন্তু সঁচা কথা নাই তেখেতৰ সার্টিফিকেট থাকিলে কেতিয়া দেখুৱালে আজি সার্টিফিকেট তেখেতৰ নাই